ও রাধে কলানু বুলিবি মক, কোনো দিনে কোনো কথা বলা নাই তোক রাধে। নমস্কাৰ, মই আজি উপস্থিত আছোঁ দৰং জিলাৰ ডেৰমনৰ এগৰাকী দিব্যাংগ শিল্পীৰ ওচৰত। তেখেত হৈছে নিধন কলিতাদেৱ। স্বাগতম জনাইছোঁ আপোনাক আমাৰ ইউটিউব চেনেল ৰামধেনুলৈ আৰু ফেচবুক পেজ ফালাখৰিলৈ। হয় নমস্কাৰ, মই ফেচবুক পেজ ফালাখৰি আৰু দৰং জিলাৰ অন্যতম সুকীয়া চেনেল ৰামধেনুলৈ সকলোকে স্বাগতম জনাইছোঁ। যি গতিকে এই চেনেলটি নতুন চেনেল, এওঁলোকে বৰ বেছি পপুলাৰ হোৱা নাই, ইতিমধ্যে ৰাইজে দেখিলে গম পাব পপুলাৰ হ'ব গৈ আছে, আৰু ভৱিষ্যত এওঁলোকৰ উজ্জ্বল হওক কামনা, তাকে কামনা কৰোঁ। আৰু এই মোৰ বন্ধুবৰ, মোৰ ভাতৃপ্ৰতিম ভিজিত ডেকা কলাগাঁও উদমাৰীৰ বাসস্থিত, যি নহওক অসমবাসী সকলো ৰাইজক এটাই অনুৰোধ জনাইছোঁ, আমাৰ নিচিনা দুখীয়া দৰিদ্ৰক আপোনালোকেও কিছু আঁকোৱালি লওক আৰু এই চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰক, চাওক কেনেকুৱা পায়। আপোনালোকে আমাক ভিডিঅ' কমেণ্ট কৰি জনাওক আৰু মই নিধন কলিতাই বিশেষকৈ এই চেনেলটোৰ জৰিয়তে চৰকাৰক আহ্বান জনাইছোঁ, যি গতিকে মই অতি দুখীয়া ঘৰৰ সন্তান বা মোৰ কণমানি শিশু দুটি আছে, এই চেনেলটিৰ জৰিয়তে যাতে সৰ্বানন্দ সোণোৱাল আৰু হিমন্ত বিশ্ব চৰকাৰৰ পৰা যাতে কিছু মৰমৰ হাত বা সহায় পাওঁ, তাকে কামনা কৰোঁ। আৰু এটা কথা কওঁ, যেতিয়া হিমন্ত বিশ্ব প্ৰথম বিজেপিত জইন কৰিছিল, মঙলদৈত খুব এখন বিশাল সভা হৈছিল, মিটিং, তাত মই মঞ্চত হেপিয়াই হেপিয়াই গৈ হিমন্ত বিশ্ব ছাৰৰ ওচৰত গলত মই নিজে গামোচা দিছিলোঁ, দিওঁতে তেখেতে এদিন মোক দিছপুৰলৈ মাতিছিল। গতিকে মোৰ নিয়া মানুহ নাই বা মোৰ যাব কিছু অসুবিধাৰ বাবে মই যাব পৰা নাই, যি নহওক তেখেতৰ পৰা যাতে অতি সোনকালে এই চেনেলটোৰ জৰিয়তে কিছু মৰম পাওঁ আৰু এই মেছেজটো যাতে তেখেতৰ ওচৰত বা অসম চৰকাৰৰ ওচৰত যায়, সোনকালে গুচি যায়, মই তাকে কামনা কৰোঁ। হয়, আপোনাৰ কণ্ঠত আমি এটি লোকগীত শুনিব বিচাৰোঁ। হয়, নিশ্চয় গাব বিচাৰোঁ, ৰামেশ্বৰ পাঠকৰ খুব এটি জনপ্ৰিয় গীত গাব বিচাৰিছোঁ। হয়, ও রাধে কলানু বুলিবি মক, কোনো দিনে কোনো কথা বলা নাই তোক রাধে, কলানু বুলিবি মক, কলা কলানু বুলিবি গোৱালৰ জি, কলা কলানু বুলিবি গোৱালৰ জি, বিধাতাই কৰিছে ৰে কলা মইনো কৰিম কি ৰাধে, কলানু বুলিবি মক, অ ৰাধে কলানু বুলিবি মক, কলা কলা তুলসীৰে কলা কলা পাত, কলা কলা তুলসীৰে কলা কলা পাত, মাও কলা বাপ কলা আমি কলাৰ জাত ৰাধে, কলানো বুলিবি মক, অ ৰাধে কলানো বুলিবি মক, কলা কলা তুলসীবোৰ আৰু কলা কালি, কলা কলা তুলসীবোৰ আৰু কলা কালি, কলা কলা বুলি তই মোক কিমান পাৰ গালি ৰাধে, কলানো বুলিবি মক, অ ৰাধে কলানো বুলিবি মক, বগা বগা বুলি তোক চাল থব তুলি, বগা বগা বুলি তোক চাল থব তুলি, চিলাই আহি লৈ যাব কিবা বস্তু বুলি ৰাধে, কলানো বুলিবি মক, কোনো দিনে কোনো কথা বলা নাই তোক ৰাধে, কলানো বুলিবি মক। জানিব বিচাৰি বৰ্তমান লকডাউন এই সময়ত আপোনাৰ অৱস্থাটো অতিকৈ শোচনীয় হৈছে, এই সময়ত আপোনাক কোনোবা সহায় সহযোগিতা আগবঢ়াইছেনে? সহায় চৰকাৰৰ ফালৰ পৰা ঠিক তেনেকৈ পোৱা নাই, কিন্তু কেইজনমান ব্যক্তিৰ পৰা সহায় পাইছোঁ, যি গতিকে মোৰ বাল্যকালৰে চিনাকি, আমাৰ দৰঙৰ পাঠেৰিঘাটৰ আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত বিষয়া মহেন্দ্ৰ শৰ্মা, তেখেতে দিছিলে বা যথেষ্ট সহায় কৰিছিলে, বা মই প্ৰথম লকডাউনতে তেখেতে সহায় কৰিছে, আৰু আমাৰ মঙলদৈৰ দৰং জিলাৰ এডিচি বাইদেউ আছিলে কল্পনা ডেকা, তেখেতেও মোক যথেষ্ট মৰম আৰু সহায় কৰিছিল,
মঙলদৈ থানাৰ পৰাও কৰিছিল, মঙলদৈ ডি চিৰ পৰা কৰিছিল, মঙলদৈ এছ পি ছাৰেও মোক যথেষ্ট মৰম কৰিছিল। এইকেইজন ব্যক্তিৰ পৰা আৰু আমাৰ মঙলদৈৰ ৰঞ্জিত শৰ্মা একাডেমীৰ মালিক শ্ৰীযুত গিৰিণ শৰ্মা ডাঙৰীয়া, মঙলদৈ প্ৰতাপ বৰদলৈ মিউনিচিপালিটিৰ চেয়াৰমেন, তেওঁলোকে মোক যথেষ্ট মৰম কৰিছে। গতিকে আৰু বহুতো আছে, সকলোৰে নাম ল'ব সম্ভৱ নহয়, তথাপি মই এইকেইজন ব্যক্তিৰ নাম লৈছোঁ, যি গতিকে অতি গণ্য মান্য ব্যক্তি এইসকল। কিন্তু বৰ্তমান সময়ত আমি ডায়মণ্ড কলেজৰ ওচৰত এখন আপোনালোকৰ দোকান দেখা পাইছোঁ, সেই দোকানখন আপোনাক কোনে স্থাপন কৰি দিছে? সেই দোকানখন মোক বন্ধুবৰ হীৰক চানে দিছে। বাৰু জানো, আমি আপোনাৰ পৰা অন্য এটি গীত শুনিব বিচাৰিছোঁ। হয়, মইতো আৰু লোকগীত ধৰ্মীয়ৰে মানুহ, এনেকুৱা গীতে গাওঁ। হয়, জুবিনদাৰ এটি খুব জনপ্ৰিয় লোকগীত, ৰাইজে ভাল পোৱা গীত, যি গতিকে জুবিনৰ লগত মই এখন টংলাত এখন মঞ্চত একেলগে গাইছিলোঁ এটা সময়ত। হয়, খুব জনপ্ৰিয় লোকগীত। তোমালোকক অনুৰোধ কৰিব বিচাৰোঁ, তোমালোকে কথাখিনি ধুনীয়াকৈ পেষ্ট কৰি ফিড ফেচবুকত বা হেৰি মোবাইলৰ ইউটিউবত তোমালোকৰ ৰামধেনু চেনেলটো উজ্জ্বল হোৱাকৈ পঠাই দিবা, মই তাকে কামনা। মহাদেৱ আহিছে ডম্বৰু বজাইছে, অ' হৰি ভিক্ষানো মাগিছা কি, আৰ ভিক্ষা মই মাগা নাই, হে মন্ত ৰাজাই মাগিছো তোমাৰ জিয়ে, মাগিছো তোমাৰ জিয়ে, এ হৰিয়ে নিবলৈ আহিছা প্ৰাণৰে পাৰ্বতী, তোমাৰ বা জাতি কুল কি, আৰ জগতৰ গুৰু মোৰে নাম শংকৰ, পৰাণ দিয়া তোমাৰ জিয়ে, পৰাণ দিয়া তোমাৰ জিয়ে, মহাদেৱ আহিছে ডম্বৰু বজাইছে। যি কি নহওক, গীতটো মই সম্পূৰ্ণকৈ নাগালোঁ, যি গতিকে কিছু ইনষ্ট্ৰুমেণ্টৰ অভাৱ, আৰু দ্বিতীয়তে এইটো গীত খুব দীঘলীয়া, এইটো গীত কমেও 7-8 মিনিটমান লাগি যাব, গতিকে মই ইমানতে এৰিছোঁ, ৰাইজে যাতে বেয়া নাপায় যে গীতটো আধৰুৱাত কিয় এৰিলে, কিন্তু হেন্স নোহোৱাকৈ গালে কিছু অলপ কষ্ট অভাৱ হয়। গতিকে ভৱিষ্যত যদি কোনোবাই সুবিধা দিয়ে এই তোমালোকৰ এই চেনেলটোৰ জৰিয়তে, ভৱিষ্যত গাম বুলি আশা থাকিল। হয় বন্ধুসকল, আমি নিধন কজিয়াদেৱৰ কিছু মনৰ কথা জানিলোঁ, তেখেতৰ পৰা আমি দুটি গীত শুনিলোঁ, বিভিন্নজন ব্যক্তিৰ পৰা সহায় সহযোগিতা পাইছে যদিও চৰকাৰৰ পৰা বৰ্তমানলৈকে কোনো অনুদান এতিয়ালৈকে পোৱা নাই। তেওঁৰ দৰে দিব্যাংগ শিল্পীক আপোনালোকে সহায় সহযোগিতা আগবঢ়াওক, এওঁক অলপ সাহাৰ্য প্ৰদান কৰক। এইখিনিকৈ আমাৰ ৰামধেনু চেনেল আৰু ফেচবুক পেজ ফালাখৰিৰ পৰা বিদায় মাগিছোঁ। ধন্যবাদ।